বহিৰাজ্যত অসমৰ আন এজন মেধাৱী ছাত্ৰৰ অকাল মৃত্যু। এইবাৰ আইআইটি খৰগপুৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে অসমৰ এজন ছাত্ৰৰ মৃতদেহ। তিনিচুকীয়া জিলাৰ ফাইজান আহমেদ নামৰ 22 বছৰীয়া এজন ছাত্ৰৰ মৃতদেহ আজি উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্য সৃষ্টি কৰিছে। পৰিয়ালৰ লোকে প্ৰকাশ কৰা মতে, যোৱা দুদিন ধৰি ফোনত যোগাযোগ কৰিব পৰা নাছিল ফাইজানৰ সৈতে। আইআইটি কৰ্তৃপক্ষৰ সন্দেহ হোৱাত আৰু ফাইজান আহমেদ থকা হোষ্টেলৰ কোঠাৰ পৰা দুৰ্গন্ধ বাহিৰ হোৱাত শিক্ষা প্ৰতিষ্ঠানটোৱে প্ৰশাসনৰ সহায় লয়। আৰক্ষী আৰু জিলা দণ্ডাধীশৰ উপস্থিতিত ফাইজান আহমেদৰ কোঠাৰ দুৱাৰ ভাঙি তেওঁৰ মৃতদেহ মজিয়াত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হয়। উৱলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হয় ফাইজানৰ মৃতদেহ। দুদিন পূৰ্বে তেওঁৰ মৃত্যু হোৱা বুলি ধাৰণা কৰা হৈছে, কিন্তু এয়া হত্যা নে আত্মহত্যা মনোত পৰীক্ষাৰ পিছত নিশ্চিত কৰিব চিকিৎসকে। আজি তিনিচুকীয়াৰ পৰা ফাইজানৰ পিতৃ মাতৃ খৰগপুৰলৈ ইতিমধ্যে ৰাওনা হ'ব আৰু পৰিয়ালৰ একমাত্ৰ সন্তান আছিল ফাইজান।